নমস্কাৰ ইনিউজনে লৈ স্বাগতম জনাইছো আৰু ষ্টুডিঅত মই গিৰাশ্ৰী গোস্বামী লৈছো মোটৰ এক গুৰুত্বপূৰ্ণ খবৰ এতিয়া সাৱধান হবৰ হল অভিভাৱকসকল কিয়নো অপহৰণকাৰীৰ টার্গেট হ'ব পাৰে লক্ষ্য হ'ব পাৰে আপোনাৰ শিশুটি ছয়গাঁওত সংঘটিত হৈছে তেনে এক চাঞ্চল্যকৰ ঘটনা বিস্কুটৰ প্ৰলোভন দি দুটিকৈ কণমানিক অপহৰণৰ চেষ্টা দুৰ্বৃত্ত আমি মুহূৰ্তত জনাইছো ঘটনাৰ সবিশেষ সাবধান হওক অভিভাৱকসকল এই মুহূৰ্তত অভিভাৱকসকল সাবধান হবৰ হল কিয়নো অপহৰণকাৰীৰ টার্গেট হ'ব পাৰে আপোনাৰ শিশুটি সাবধান হবৰ হল অভিভাৱক কিয়নো এতিয়া অপহৰণকাৰীৰ হয়তো লক্ষ্য হ'ব পাৰে আপোনাৰ শিশু ছয়গাঁওত বিস্কুটৰ প্ৰলোভন দি দুই কণমানিক অপহৰণৰ চেষ্টা দুৰ্বৃত্তৰ আমি জনাই আছো মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ খবৰটি এতিয়া অপহৰণকাৰীৰ টার্গেট হ'ব পাৰে আপোনাৰ শিশুটি গতিকে অভিভাৱকসকল এই ক্ষেত্ৰত এতিয়া সাৱধান হবৰ হল অপহৰণকাৰীৰ লক্ষ্য হ'ব পাৰে আপোনাৰ কণমানিটি আৰু ছয়গাঁৱত সংঘটিত হৈছে তদনুৰূপ ঘটনা ছয়গাঁৱত বিস্কুটৰ প্ৰলোভন দি দুই কণমানিক অপহৰণৰ চেষ্টা দুৰ্বৃত্তৰ ৰাজ্যত সংঘটিত হৈছে এনে এক চাঞ্চল্যকৰ ঘটনা বিস্কুটৰ প্ৰলোভন দি দুই কণমানি শিশুক অপহৰণৰ অচেষ্টা দুৰ্বৃত্তৰ অৱশ্যে অপহৰণকাৰীৰ কবলৰ পৰা কোনোমতে ৰক্ষা পৰে দুটিকৈ কণমানি দক্ষিণ কামৰূপৰ ছয়গাঁৱত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা খাদ্য বস্তুৰ প্ৰলোভনেৰে শুকুৰবাৰে পুৱা দুৰ্বৃত্তই অপহৰণ কৰিছিল ছয়গাঁও সমষ্টিৰ টপাৰ পথাৰৰ নাজিম উদ্দিনৰ পুত্ৰ আৰু জানিব পৰা মতে এগৰাকী অচিনাকি মহিলাই বিস্কুট খুৱাই শিশু দুটিক কৰিছিল অপহৰণ এই সন্দৰ্ভত শিশু দুটিয়ে ভাষ্য দিছে এই মুহূৰ্তত সেই ভাষ্য আগবঢ়াইছো একটা সেরি কি কই নেছে তোমার নাম কি তোমার নাম কি ফাইজুর তোমার আব্বার নাম নাজিম উদ্দি তোমাকে বাড়ি করে তোমার বাড়ি আৰু ছয়গাঁৱত বিস্কুটৰ প্ৰলোভন দি দুই কণমানিক অপহৰণৰ চেষ্টা দুৰ্বৃত্তৰ ৰাজ্যত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা দক্ষিণ কামৰূপৰ ছয়গাঁৱত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনাটো বিস্কুটৰ প্ৰলোভন দি দুগৰাকীকৈ শিশু কণমানিক অপহৰণৰ চেষ্টা দুৰ্বৃত্তৰ অৱশ্যে অপহৰণকাৰীৰ কবলৰ পৰা কোনোমতে ৰক্ষা পৰে শিশু দুটি খাদ্য বস্তুৰ প্ৰলোভনেৰে শুকুৰবাৰে পুৱা দুৰ্বৃত্তই অপহৰণ কৰিছিল ছয়গাঁও সমষ্টিৰ টপাৰ পথাৰৰ নাজিম উদ্দিনৰ পুত্ৰক আৰু জানিব পৰা মতে এগৰাকী অচিনাকি মহিলাই বিস্কুট খুৱাই শিশু দুটিক অপহৰণ কৰিছিল নিজ কাঠমি গাঁৱত ৰাস্তাত অনাই বনাই ঘূৰি ফুৰোতে স্থানীয় লোকে শিশু দুটিক সোধা পোছা কৰাত পোহৰলৈ আহে সমস্ত ঘটনা আৰু অৱশেষত ৰাইজে নিজ কাঠমিত শিশু দুটিক উদ্ধাৰ কৰি চমজাই দিয়ে সোণতলী আৰক্ষীক এই সন্দৰ্ভত ভাষ্য আছে ভাষ্য আগবঢ়াইছো মানে অলপ অলপ মোক আন্ধাৰ হৈছিল মানে বেলা ডুবাৰ আধা ঘণ্টাৰ পিছৰ কথা এই বাচ্চাটো এইফালে ঘূৰা ফুৰা কৰি আছিল আমাৰ গাঁৱৰ সৰু সৰু বাচ্চাকেইটাই ইহঁতক দেখা পাইছে দেখা পোৱাৰ পিছত খোজপোছ কৰিছে খোজপোছ কৰোঁতে কৈছে চন্তুলিত ঘৰ তেতিয়া আৰু দুই একজনে দেখা পোৱাৰ পিছত চবে সন্দেহ লাগিছে সন্দেহ লগাৰ পিছত বাচ্চাকেইটাই আমি সুধিছোঁ সোধোঁতে কৈছে কোনোবা ছোৱালীয়ে এইটো বিস্কুট খুৱাই ৰাতিপুৱাই লৈ আছে বুলি কৈছে
ঘর সন্তিলির কথা কেছে সন্তিল মাথাভারি ঘুরি লগে আমি সন্তিল আইসি স্যার ফোন করল ফোন করতে হি ছুটিতে আছে নাকি তো সেকেন্ড আইসি স্যার ফোন করবার তখন আমি ফোন করছি ফোন করাতে হি আই আসিল হি ড্রেস হতে আসিল ড্রেস তার পিছন মোটার ফোন করে গেলে মো আর একজন গাঁরে এই মহরিদিন কাকাক লগত লই পেলে থানাত লই যাব আছে কারণ তাতে লই গই আছে আপনার কি সন্দেহ হয় মানে মানে বেলেগ কোনোবা ছোৱালী লৈ আছে বুলি বাচ্চাকেইটা কোৱা মতে কিডনাপ হোৱা বুলি কিডনেপিং হোৱা বুলি এনেকুৱা হৈছে ৰাতিপুৱা লৈছে বিস্কুট খুৱাই লৈ আছে ইয়াতে এৰি থৈ গুচি গৈছে মানে আমাৰ ইয়াতে স্কুল এখন আছে এল পি স্কুল এল পি স্কুলৰ তাতে সেইখিনি জেগাত মানে এৰি থৈ গৈছে আমাৰ অগ্ৰামী